অসমৰ কাৰ্বি জনজাতিৰ অতি জনপ্ৰিয় লোকনাচ কাৰ্বিসকলৰ বাহ নাচ লেম্পুং চকচং। কি ধৰণে পাহাৰত কাৰ্বিসকলে খেতি বাতি কৰাৰ পাছত উৰালত ধান বানে বা ধানৰ পৰা চাউল উলিয়াই সেই দৃশ্যটিৰ কিছু আভাস পাব এই নাচটিৰ জৰিয়তে। Cultivators. They were chanted after harvesting how the Kaziranga people grind their rice. And so, Lempung Soksong, the Kaziranga Bembo dance. Thank you.